বলিউডী সকল অসমৰ জনপ্ৰিয় কণমানি উদীয়মান কণ্ঠশিল্পী হৰ্ষিতা ভট্টাচাৰ্য এইবাৰ ছনি টিভিত জিলিকিল। আপোনালোকে নিশ্চয় গম পাইছে, মই আগৰ ভিডিঅ'ত জনাইছিলোঁৱে। আহকচোন, আপোনালোকৰ পৰা কি আশীৰ্বাদ, কি সহায় বিচাৰিছে হৰ্ষিতাই তাইৰ নিজৰ মুখেৰে শুনো আজিৰ ভিডিঅ'টোত। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। প্ৰথমতে মই অসমৰ সকলো ৰাইজকে মোৰ বহুত বহুত সেৱা জনাইছোঁ। আপোনালোকে গম পাইছেই চাগে যে ছনি টিভিত অনুষ্ঠিত হ'বলগীয়া ছুপাৰষ্টাৰ ছিংগাৰ ছিজন টু ৰিয়েলিটি শ্ব'টোত মই অংশগ্ৰহণ কৰিছোঁ। আৰু এই শ্ব'টো প্ৰতি শনিবাৰ আৰু দেওবাৰে আজিৰ পৰা সন্ধিয়া 8 বজাৰ পৰা আৰম্ভ হ'ব ছনি টিভিত। গতিকে মই আশা কৰিছোঁ যে আপোনালোকে এই শ্ব'টো চাই আৰু মোক বহুত বহুত আশীৰ্বাদ আৰু ছাপোৰ্ট কৰে, যাতে মই এই শ্ব'টো জিকি পেলাই অসমৰ নাম ৰাখিব পাৰোঁ। ধন্যবাদ।